নতুন ভিডিওত আৰু আজি ভিডিওটো জৰিয়তে মই তোমালোকক জনাম যে আমাৰ পেটৰ যিখিনি চাইডৰ চৰ্বি আছে সেই চৰ্বিখিনি কেনেকৈ কম কৰিব পাৰি। মই তাৰ ওপৰত তোমালোকক মাত্ৰ তিনিটা এক্সাৰচাইজ কৰি দেখুৱাম যিকেইটা বহুত সাধাৰণ হয়, চিম্পল হয়, বেচিক লেভেলৰ হয়। আৰু এই তিনিটা এক্সাৰচাইজ মানে সকলো এজনৰ মানুহে কৰিব পাৰিব, ডাঙৰ সৰু হওক বা ল'ৰা ছোৱালী হওক, চবেই কৰিব পাৰিব আৰু ৰুমৰ ভিতৰতে কৰিব পাৰিব। মাত্ৰ মই যেনেকে কথাখিনি কৈছো বা যেনেকে মই কৰি দেখুৱাম সেই কথাখিনি তোমালোকে ফ'ল' কৰিব লাগিব, তেতিয়া কি হ'ব মানে তোমালোকে ভাল ৰিজাল্ট পাবা। আৰু মেইন কথাটো হ'ল কি, আমাৰ যিখিনি পেটৰ এই ফ্ৰণ্টৰ যিখিনি চৰ্বি আছে সেই চৰ্বিখিনি কম কৰিবলৈ অলপ সহজ বুলি ক'ব পাৰি, কিন্তু আমাৰ যিখিনি চাইডৰ চৰ্বি আছে সেই চৰ্বিখিনি কম কৰিবলৈ অলপ কঠিন হয়, মানে তাৰ বাবে মেহনত বেছিকৈ কৰিব লাগে। কিন্তু মই এতিয়া তোমালোকক বেচিক লেভেলৰ পৰা শিকাই আছো, গতিকে মই একদম চিম্পল চিম্পল এক্সাৰচাইজ লৈ আহিছোঁ আৰু লাহে লাহে মই অকণমান এডভান্স লেভেললৈ এক্সাৰচাইজ তোমালোকক লৈ আহিম বা মই কৰি দেখুৱাম, যাৰ পৰা তোমালোকে বহুত সোনকালে পেটৰ চৰ্বি কম কৰিব পাৰিবা। চ' পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো এক্সাৰচাইজ কৰোঁতে সদায় এটা কথা মনত ৰাখিবা, যেতিয়া তোমালোকে কমৰ টুইষ্ট কৰিবা, টুইষ্ট কৰাৰ সময়ত তাৰ অপজিট ছাইডৰ যিখিনি চৰ্বি আছে সেই চৰ্বিখিনি সদায় টানি ধৰিব লাগে। যদি এক্সাৰচাইজটো কৰি থাকোঁতে তোমাৰ মাংসখিনি টানি ধৰিছে তেতিয়া গম পাবা তোমাৰ ৱৰ্কআউটটোৱে কাম কৰিছে। যদি তোমাৰ মাংসপেশী মানে চৰ্বিখিনি টানি নাই ধৰা তেতিয়া ৱৰ্কআউটটোৱে কাম নাই কৰা। আৰু এটা কথা মনত ৰাখিবা, সদায় এটা ছাইডত 20 বাৰকৈ কৰিবলৈ চেষ্টা কৰিবা। টোটেল কিমান হ'ব? 40 বাৰ হ'ব, 40 বাৰকৈ 4টা ছেট। এইটোৱে এক্সাৰচাইজে পেটৰ ছাইডৰ চৰ্বি কম কৰাত বহুতখিনি সহায় কৰে আৰু বহুত মানে ভাল এক্সাৰচাইজ বুলি ক'ব পাৰি। আৰু এইটো এক্সাৰচাইজ তোমালোকে সদায় 20 বাৰ বা 25 বাৰকৈ এটা ছাইডত কৰিবলৈ চেষ্টা কৰিবা। টোটেল মানে 50 বাৰ তোমালোকে কৰিবলৈ চেষ্টা কৰিবা আৰু 50 বাৰকৈ ইয়াৰ 4টা বা 5টা ছেট সদায় লগাবলৈ চেষ্টা কৰিবা, তেতিয়া তাৰ ৰিজাল্টটো সোনকালে পাবা। এইটো এক্সাৰচাইজ কৰাৰ সময়ত তোমালোকে এটা কথা সদায় মনত ৰাখিবা, যোনফালে তোমালোকে ডাউন হৈছা, ডাউন হোৱাৰ অপজিট ছাইডৰ যিখিনি চৰ্বি আছে সেই চৰ্বিখিনি সদায় প্ৰেছাৰ দিবলৈ চেষ্টা কৰিবা, তেতিয়াহে তোমালোকে সেই বস্তুটো কাম দিব আৰু জাষ্ট অকণমান সময় তোমালোকে হোল্ড কৰিবলৈ চেষ্টা কৰিবা। এইটোৰ এক্সাৰচাইজে ছাইডৰ যিটো বেলি ফিট আছে সেই বেলি ফিটখিনি কম কৰাত বহুতখিনি সহায় কৰে। আৰু তোমালোকে যেতিয়া এই 3টা এক্সাৰচাইজ কৰিবা তেতিয়াহে তোমালোকে গম পাবা যে এই এক্সাৰচাইজটোৱে কাম কৰে নে নকৰে। আৰু এটা কথা সদায় মনত ৰাখিবা, প্ৰতিটো এক্সাৰচাইজে কি কৰিবা, তোমালোকে এটা ছাইডত 20ৰ পৰা 25 তোমালোকে কৰিবলৈ চেষ্টা কৰিবা, প্লাছ 2টা ছাইড মিলাই কিমান হ'ব, 40ৰ পৰা 50 বাৰ কৰিবলৈ চেষ্টা কৰিবা। আৰু প্ৰতিটো এক্সাৰচাইজে তোমালোকে 4টাৰ পৰা 5টা ছেট বনাবলৈ চেষ্টা কৰিবা, তেতিয়াহে তোমালোকে বহুত সোনকালে ৰিজাল্ট পাবা। কাৰণ চৰ্বি যদি কম কৰিবলৈ হয় তোমালোকে মেহনত কৰিব লাগিব। আৰু আগত কোৱাৰ ধৰণে এইটো এক্সাৰচাইজ তোমালোকে কৰোঁতে এটা কথা সদায় মনত ৰাখিবা, যেতিয়া তোমালোকে ডাউন হ'বা, ডাউন হোৱাৰ যিটো অপজিট ছাইডৰ যিখিনি মাংসপেশীখিনি আছে সেই মাংসপেশীখিনি তোমালোকে প্ৰেছাৰ দিবলৈ চেষ্টা কৰিবা, তেতিয়াহে মানে সেই ৱৰ্কআউটটোৱে কাম কৰিব। বন্ধুসকল, এই তিনিটা আছিলে সাধাৰণ এক্সাৰচাইজ যিকেইটা মই তোমালোকক কৰি দেখুৱালোঁ। আৰু মই তোমালোকক এইধৰণে আৰু এটা কথা জনাব বিচাৰোঁ যে অকল এক্সাৰচাইজ কৰিলেই নহ'ব, তোমালোকে নিজৰ ডায়েটটোৰ ওপৰতো বহুতখিনি ধ্যান দিব লাগিব। মই এইটো কোৱা নাই যে তোমালোকে দিনত নোখোৱা কৰি থাকিবা বা ৰাতি নোখোৱা কৰি থাকিবা, সেইটো মই ক'ব নিবিচাৰোঁ। মানে তোমালোকে যিমান পৰা যিখিনি মছলাজাতীয় বস্তু, মিঠা বস্তু বা ফাষ্টফুড, যিখিনি অইল বেছিকৈ ইউজ কৰা বস্তু, সেই বস্তুবিলাক অলপ মানে এভইড কৰিবলৈ চেষ্টা কৰিবা। তেতিয়া মানে কি হ'ব, তোমালোকৰ যিটো ডায়েট আছে সেই ডায়েটটো অলপ মেইনটেইন হৈ চলি থাকিব। কাৰণ আমাৰ দেহাটোৰ চৰ্বি বঢ়াৰ এটা মেইন কাৰণ হ'ল কি, আমাৰ খোৱা বোৱা কোনো টাইম টেবুল নাই, আমি উল্টা চিধা খাওঁ। গতিকে এটা কথা সদায় মনত ৰাখিবা, খোৱা বোৱাটো সদায় ভালকৈ কৰিবা, হেল্ডি ডায়েট ল'বা, ভাল ভাল ফল মূল খাবা। তো বন্ধুসকল, যদি ভিডিঅ'টো অলপমান যদি ভাল লাগিছে এটা লাইক কৰিবা, এটা ধুনীয়া কমেণ্ট কৰিবা। মানে একচুৱেলি কি হয়, তোমালোকৰ এটা লাইক আৰু কমেণ্টে কি হয় মোক অলপ মটিভেট কৰে, যাৰ ফলত মই ভিডিঅ' বনাবলৈ অলপ প্ৰেৰণা পাওঁ। আৰু লগতে বন্ধু বান্ধৱীৰ লগত, তোমালোকৰ পৰিয়ালবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবা, যাতে তোমালোকৰ মই অলপ ছাপৰ্টো বিচাৰোঁ। আৰু বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ, এতিয়া কণ্টিনিউ লাহে লাহে দি থাকিম। চ' লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগতে বেল আইকনটো হিট কৰিবা যাতে কোনো নতুন তোমালোকে মিছ নকৰা। চ' আজি ইমানে, নমস্কাৰ।